रास्ता भी बहुत दुनिया को लाल बाहनियान जिंदाबाद अयो আমি আগতে পাই যাম কলিজা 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 বুলবুলি আন্দাতে দুটা মানুহ লাইছে গীতৰ কলি নাজানো আমি গাব গীত তথাপিও ঠাণ্ডা ওলাইছে দুটি এটি নধৰি পাতাইটো ভুল হ'ব পাৰে আমি হৈছো বাথৰুমত গুণগুণা চিংগাৰ হে ল'ৰাকেইটাকো লৈ গ'ল দেখি পোৱা নাই কেনেবাকে যদি আগবাঢ়িছে কিমান কথা শুনা জয় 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 নাম জয় গুৰু মেডিকেল পাই গলো তিহঁতক আহি ভাবিব নালাগে ভিডিঅ'টো ৰেকৰ্ডিং হৈ আছে তেহেঁতক দুটা এটা কথা ক'ব দিব লাগে সৌসিদিনা বেলি পৰত পানী অনা নৈৰে ঘাত জোকে ধৰিছিলে তোমাক ভৰি কলা ফুলত চিঞৰ মাৰি ধৰিছিলা মোৰে নো হাতত চিঞৰ মাৰি ধৰিছিলা মোৰে নো হাতত কেনে লাগিছিল তোনানে গলে বাট কি জানি নাচামে আৰু গলে বাট কি জানি নাচামে আৰু সৌসিদিনা বেলি পৰ পানীয় নামৰ ঘাত জোকে ধৰিছিলে মোৰ ভৰিৰ কলা ফুলত চিঞৰ মাৰি ধৰিছিলা মোৰে মোৰ হাতত মজা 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 বহুত বেয়া কথা হৈছে মই চাৰিচকীয়া লৈ আহিলেতো লগাই দিম আৰু খাই নাই আৰু কাৰণ চাইডটো দিব লাগে হৰ্ণ মাৰিছো Thank you.
নমস্কাৰ, গুড মৰ্ণিং। কিবা এটা কোৱাচোন, তোমাৰ ভাল লাগে কথা আছিল। কি লাগে? শিখ শিখ, কত যাবা? জানো, গুপ্তা কলৈ আনিছে। হয়, হব হব, ভাগিব লাগিব। মাজুলী যাওঁ।
What's that, Zindu? What's that? What's it? Why so? Go, Auntie. Hosaka Bagala, Mazel, vote Kita Bagas. That up, paying a good back, it does. Huh? Oh, the lips are up, is that up, paying, sir? Guy, na? I'm going to go to the house. I don't know. Oh, I don't know. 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 I don't know.